এদিন তোর মারৰ দৰে চিৰদিনৰ বাবে তোক মই এৰি থৈ গুচি যাম। সেইবাবে তোর বিয়াখন পাতি তোর বাবে লগ এটা দিছো। মোক আদৰিবলৈ আপুনি কোন? আপুনি মাহিমাক এই পনিয়ামীবোৰ মোৰ ভাল নালাগে, কিন্তু ফালতু কথাবোৰ মোৰ লগত নাপাতিবা। হে প্লিজ শুনা না, ৰাগ অনুৰাগ উপভোগ কৰক আজি নিশা 9 বজাত।